beautiful alternative offer. অধ্যক্ষ মহোদয়, সরকারে যিসকলক চাকৰি দিছো বুলি কৈছে তাৰে কিছু পদ অভাৰলেপিং হৈছে। যেনেকে ধৰক আগতে এল পি স্কুলত চাকৰি কৰি আছিলে, এতিয়া এল এম ই স্কুলত চাকৰি পালে। এতিয়া আগৰ চাকৰিটো আকৌ খালী হৈ গৈছিল, তো গতিকে সেইটো এটা এই চাকৰি দিয়াৰ কথাটোত আগৰ মানুহকে সেইটো দিলে। দ্বিতীয়তে চতুৰ্থ বৰ্গৰ চাকৰিৰ কাৰণে যি এতিয়া হৈ গল, ইতিমধ্যে ইণ্টাৰভিউ হৈ গল, ক্লাছ এইট লেভেলৰ পোষ্ট আছিলে 9600টা, ক্লাছ টেন লেভেলৰ পোষ্ট আছিলে 4300টা, আৰু এইচ এছ লেভেলৰ পোষ্ট আছিলে 28টা, গ্ৰেজুৱেট লেভেলৰ পোষ্ট আছিলে 11টা। এতিয়া এই গোটেইকেইটা পোষ্টতে গোটেইবিলাক বিভিন্ন একেজন নিবনুৱাই তাতে চাকৰিৰ কাৰণে ইণ্টাৰভিউ দিছে আৰু একেজনৰ নামে গোটেইবিলাকত আহিছে। গতিকে এইটো এটা সাংঘাতিক ধৰণৰ এটা অভাৰলেপিং হৈছে। গতিকে এই অভাৰলেপিং যিটো হৈছে তাৰ ফলস্বৰূপে 40% পদত একেখিনি মানুহে একেখিনি মানুহৰ নামে আহিছে। এতিয়া এতিয়া প্লিজ প্লিজ ক'বলৈ দিয়ক, ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট কমিশ্যন ফৰ এনালগাছ পোষ্ট ইন ক্লাছ থ্ৰী এণ্ড ক্লাছ ফ'ৰ কৈছে। গতিকে এই ইয়াত নিযুক্তি প্ৰক্ৰিয়াটো তেনেকুৱা ধৰণৰ অধ্যক্ষ মহোদয় কোনো ধৰণৰ অভাৰলেপিং হোৱা নাই। গতিকে এইখিনি কথা মই আপোনালোকক এই হাউচত কৈছোঁ।